পাহাৰীয়া কলডিল এইটো ভাজি বনাম। এইটো খাবলৈ বেছি টেষ্টি লাগে, তিতা নালাগে। এনেকৈ ৰহিছে পানী দিতে দিয়া পানী দিতে দিয়া তাৰপিছত পানী গাড়ছত নামিলে আৰু যি নৰসিংহৰে মাগুৰ মাছ, শিঙি মাছ তিনটা খালি তুলি দে, বাকি সব নৰসিংহ দিবৰ কাৰণে পুৰা গৰম হওক, গৰম হোৱাৰ পিছত তেল হালধি দিবি। আগতে মাছ নহয়, তেল হালধি দে। তেল হালধি কি হালধি নিমখে কবি? অঁ হালধি নিমখ দে। হোৱা নাই, এতিয়া হোৱা নাই। দেৰি আছে। অঁ লাগিব এই নালাগে অঁ যে মাছ দে এই কিয় লৈ ইমান হালধি নালাগে। কি করতে লাগবে সঙ্গে না মাছের কোনটা দিয়া দেবো না পুরা না ভালো জানি এটা কোথায় Ate, le bukhari kong bata ko sila dali. Ate, ano deh নহৰু আৰু গুড়াই হোৱা নাই। গুড়া হোৱা নাই কি বনাইছে? নালাগে নালাগে নিদিবি, পিছত দিলে জ্বলা হ'ব, খোৱা নাপাওঁ নহয়। ইমান দিলে পেট বেয়া হ'ব। এইটো কিমান দিলে দি যাইছে আৰু নহৰু সবাই খাব নাপায় না। তুই খাবিচোন, তুই বাছি ল'বি, তুই সবাই খাবি দিন এখন ওইটা দে। ইমান গুড়া কৰিবই নালাগে নহৰু। পানী দে এতিয়া। তুই খাই পানী নমাত লাগবি থৈ তাক ভিডিঅ' কৰি আছোঁ থকা ঠিক নাই তোমাৰ। এতিয়া কি দে নহৰু নিমখ আৰু হালধি দে। হালধি দে লাৰি দে এতিয়া। উতলাৰ পিছত মাছ দিবি। চুইটা অলপ কমাই দিম। এই মাছ দে এতিয়া। দিছে না, জুই কমাই থৈ দিয়ে ধুনীয়া হৈ যাব। জুই কমাই দিয়ে নিজে নিজে শুকাই শুকাই একদম কম হৈ যায়। আৰু অলপ শুকোৱাৰ পিছত নমাই দিম। হৈ গ'ল। বেমাৰী মানুহৰ খানা।